নমস্কাৰ বন্ধুবোৰ আৰএন টেক হেল্পলৈ স্বাগতম জনাই আজি ভিডিঅ'টিত আপোনালোকক জনাম যে কেনেকৈ এণ্ড্ৰইড ফোনৰ যোগেদি ইউটিউবৰ প্ৰফেশ্যনেল লগো বনোৱা হয়। যদি আপুনিও ইউটিউবৰ প্ৰফেশ্যনেল লগো এণ্ড্ৰইড ফোনৰ যোগেদি বনাব বিচাৰিছে তেতিয়াহ'লে ভিডিঅ'খন সম্পূৰ্ণ শেষলৈ চাব আৰু যদি চেনেলটোলৈ প্ৰথমবাৰৰ বাবে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কাষত থকা বেল আইকনটো বজাবলৈ নাপাহৰিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে আপুনি পিকচাৰটো ওপেন কৰি লওক। পিকচাৰটো ওপেন কৰাৰ পিছত আপোনাৰ প্লাছ চিনত ক্লিক কৰক। প্লাছ চিন ক্লিক কৰাৰ পিছত আপোনাৰ এডিট এ ফটোত ক্লিক কৰক। এডিট এ ফটোত ক্লিক কৰাৰ পিছত এক মিনিট প্ৰথমে এখন আপোনাৰ বেকগ্ৰাউণ্ড সিলেক্ট কৰি লওক। এতিয়া আপোনাৰ চেনেলটোৰ নাম কি হয় সেই নামৰ ভিত্তিত আপুনি লগটো বনাব লাগিব। মই সাপোজ ধৰি লওক ওকে বাবা, অটো অলপ ডাঙৰ কৰি দিছোঁ ৰ'বা। ওকে চেনেলটোৰ নাম ওকে বাবা। ঠিক আছে, এনেকৈ লিখি আপুনি এইটো কালাৰ ডিজাইন কৰিব পাৰে, যেনেকুৱা আপোনাৰ ষ্টাইল লাগে তেনেকুৱা আপুনি ইয়াতে দিব পাৰে। ঠিক আছে, কালাৰটো চেঞ্জ কৰি দিব পাৰে। এইটো কালাৰ সাপোজ মই এইটো দিছোঁ ওকে বাবা। ঠিক আছে, এতিয়া মই এইটো ছেভ কৰি দিছোঁ। তাৰপিছত আপুনি ছেভ কৰি দিয়াৰ পিছত আপুনি পুনৰ এবাৰ বৰ্ডাৰত চিলেক্ট কৰিব পাৰে। এতিয়া আপুনি লগটো গোলাকাৰ সাইজত বনাব লাগিলে আপুনি এইটো ৰেডিয়াছত ক্লিক কৰিব লাগিব। ঠিক আছে, এইটো বাদ দিয়ক। তাৰপিছত আপুনি এইটো ছেভ কৰিব লাগিব। লগটো ৰান হৈছে নহয়। তাৰপিছত নেক্সট আপুনি ছেভ কৰিব লাগিব। ছেভ কৰাৰ পিছত যেতিয়া আপুনি ছেভ কৰিব তেতিয়া আপুনি ছেভ এণ্ড PNGত ছেভ কৰিব। তেতিয়া আপোনাৰ যিটো চাইডে চাইডে যিটো ব্লেক কালাৰ সেইটো আপোনাৰ যেতিয়া ফটোত বা যিকোনো ভিডিঅ'ত লগায় সেইটো আপোনাৰ শ্ব' নকৰিব। ঠিক আছে, তো এতিয়া আপুনি ছেভ এছ PNGত ক্লিক কৰক আৰু ছেভ কৰি দিয়ক। ঠিক আছে, তো অলৰেডি আপোনাৰ লগটো হৈ গৈছে। এতিয়া চাব নেক্সট আপুনি যদি বিচাৰে সাপোজ মই এখন বেনাৰ দেখুৱাইছোঁ, যিকোনো এখন বেনাৰ মই দেখুৱাইছোঁ। সাপোজ মোৰে এখন বেনাৰ দেখুৱাইছোঁ। এই বেনাৰখনত মই মোৰ লগটো লগাম। সাপোজ যিখন মই এতিয়া লগো বনাইছোঁ সেই লগটো মই ইয়াতে ছেভ কৰিম। PNG ফাইল হৈছে নে নাই? PNG ফাইল হৈছে নে নাই? PNG ফাইল হোৱা নাই। ঠিক আছে, এতিয়া পুনৰ PNG ফাইল এটা বনাব লাগিব। PNG ফাইল। PNG ফাইলৰ কাৰণেতো ৰিমুভ বেকগ্ৰাউণ্ড কৰিব লাগিব। যেতিয়া আপুনি ৰিমুভ বেকগ্ৰাউণ্ড কৰি দিব আপোনাৰ বেক চাইডৰ যিটো বেকগ্ৰাউণ্ড ব্লেক বেকগ্ৰাউণ্ড হৈ আছে সেইটো কাট খাই যাব। নেক্সট আপুনি PNGত ক্লিক কৰিব ছেভ কৰাৰ আগতে। ছেভ ইন গেলাৰী, নেক্সট ছেভ এছ PNG। ঠিক আছে, ছেভ। এতিয়া আপোনাৰ PNG ফাইল এইটো ছেভ হৈ গৈছে। এতিয়া আপোনাৰ যিকোনো বেকগ্ৰাউণ্ডত যিকোনো বেনাৰত যদি আপুনি লগাব বিচাৰে লগটো
এতিয়া আপোনাৰ বেক ফালে যেটো ব্ল্যাক ব্যাকগ্ৰাউন্ড আছে হেতু আপোনাৰ নেদেখুৱাব next background back কৰি দিছো এতিয়া next okay বাবা ঠিক আছে এতিয়া আপোনাৰ যেটো বেক সাইডে ব্ল্যাক কালাৰৰ কিবা আহিছিল যে ব্ল্যাক কালাৰ উঠি আছিল যে হেতু আপোনাৰ ইয়াতে নাই এটো আপুনি ওকে ওটো ইয়াতে লগাই দিব তো এনেদৰে আপুনি এটা পিকচাৰৰ জৰিয়তে প্ৰফেশনাল লগো বনাব পাৰে এন্ড্ৰইড ফোনত তো বন্ধুসকল ভিডিওটি আজি ইমানেই যদি ভাল লাগে লাইক শেয়াৰ আৰু কমেন্ট কৰিবলৈ নাপাহৰিব লগতে চেনেলটো সাবস্ক্ৰাইব কৰিব ধন্যবাদ